গাছে রঙা পাতা রঙা আরো রঙা গুড়ি সাতামপুৰুষীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি বহাগৰ উৰুকাৰ দিনা হাতীচুঙাৰ ঢেকিয়াল বিলত চলি সমূহীয়া মৎস্য চিকাৰ নগাঁৱৰ হাতীচুং মৌজাৰ ঐতিহাসিক ঢেকিয়াল বিল আৰু দীঘলী বিলত দেখা গ'ল উলাহৰ পৰিৱেশ যুগ যুগ ধৰি প্ৰতি বছৰে বহাগ বিহুৰ উৰুকাৰ দিনা নগঞা ৰাইজে পৰম্পৰাগতভাৱে পালন কৰি আহিছে এই সমূহীয়া মাছ ধৰা উৎসৱ শুকুৰবাৰে উৰুকাৰ দিনাও বিগত বৰ্ষৰবোৰৰ দৰে গঞা ৰাইজে ব্যাপক উৎসাহ উদ্দীপনাৰে পালন কৰে এই সমূহীয়া মাছ ধৰা উৎসৱ পুৱাৰে পৰা বতৰটোৱা জাজৰি নসত্ৰ ৰাইডঙীয়া চকলাঘাট মাছগাঁও কাকচোৱা শিমলুগুৰি নমাটি আদি ঠাইৰ পৰা ঢেকিয়াল আৰু দীঘলী বিললৈ মাছ ধৰিবলৈ আৰু মাছ ধৰাৰ মনোৰম দৃশ্য উপভোগ কৰিবলৈ হিলদৌল ভাঙি ওলাই আহিল ৰাইজ কোনোৱে যদি পাইছে ৰৌ কোনোৱে আকৌ প্ৰকাণ্ড শোল ধৰি আনন্দত মতলীয়া হৈ পৰে মুঠৰ ওপৰত মাছ ধৰিবলৈ অহা সকলো লোকেই সৰু বৰ মাছ ধৰি মুঠৰ ওপৰত মাছ ধৰিবলৈ অহা সকলোৱে সৰু বৰ মাছ ধৰি উৰুকাৰ দিনা নিশা তৃপ্তিৰে এসাঁজ খাব অগণন ৰাইজৰ উপস্থিতিৰে উখল মাখল হৈ পৰিল দীঘলী বিলৰ দুয়োপাৰ বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট